এক বৃহৎ সফলতা অসম আৰক্ষীৰ। দেশৰ সৰ্বোচ্চ সন্মান অসম আৰক্ষীলৈ। এই সন্মান লাভ কৰা দেশৰ ভিতৰতে দহ নম্বৰ ৰাজ্য হৈছে অসম। পেৰেডৰ বাবে সাজু হৈছে এতিয়া অসম আৰক্ষী। প্ৰেচিডেণ্ট কালাৰ্ছ বা ৰাষ্ট্ৰপতি নিচান এখন ৰাজ্যৰ আৰক্ষীক ব্ৰিটিছৰ দিনৰ পৰাই প্ৰদান কৰি অহা হৈছে। প্ৰথম অৱস্থাত ইণ্ডিয়ান নেভীয়ে লাভ কৰিছিলে এই এৱাৰ্ড। নখন ৰাজ্যৰ অন্তত এইবাৰ অসম আৰক্ষীয়ে লাভ কৰিছে এই এৱাৰ্ড। 1951 চনৰ 27 মে'ত প্ৰদান কৰিছিল ইণ্ডিয়ান নেভীক। ইয়াৰ পূৰ্বে এই সন্মান লাভ কৰিছিল উত্তৰ প্ৰদেশ, দিল্লী, মহাৰাষ্ট্ৰ, জম্মু কাশ্মীৰ, তামিলনাডু, ত্ৰিপুৰা, গুজৰাট, হিমাচল প্ৰদেশ আৰু হাৰিয়ানা আৰক্ষীয়ে। কিন্তু কি এই প্ৰেচিডেণ্টছ কালাৰ্ছ? এখন ৰাজ্যৰ 20 বছৰৰ কামৰ ওপৰত প্ৰদান কৰে এই এৱাৰ্ড। লগতে দেশৰ বাবে কৰা ত্যাগ, ছাৰ্ভিচ ৰেকৰ্ড চাই এই বঁটা মনোনীত কৰে। আৰক্ষী বাহিনীৰ বিভিন্ন ধৰণৰ 20 বছৰৰ বা 25 বছৰৰ কি ধৰণে কাম কৰি আছে আপোনালোকে দেখিছে। আৰক্ষী, অসম আৰক্ষী কি ধৰণে উত্তৰণ ঘটিছে, বিভিন্ন ধৰণৰ আন্দোলনেই হওক বা সশস্ত্ৰ সন্ত্ৰাসবাদীসকলৰ বিৰুদ্ধে যিধৰণে কাৰ্যব্যৱস্থা গ্ৰহণ কৰি আহিছে আজি প্ৰায় 20 বছৰৰ মূৰত এতিয়া অসমে শান্তিৰ বাতাৱৰণ। সেইদিনা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছিলে আগতে য'ত গুলি ফুটে এতিয়া হাত চাপৰি বাজে তেনেকুৱা কথা। গতিকে সম্পূৰ্ণ শান্তিৰ বাতাৱৰণ, এতিয়া সশস্ত্ৰ উগ্ৰপন্থী সংগঠনবিলাক চব শান্তিৰ মজিয়ালৈ আহিছে। গতিকে 20 বছৰ আগতে যিধৰণে আমি সন্ত্ৰাসবাদীয়েই হওক বা দেশৰ বিৰুদ্ধাচৰণ কৰা ব্যক্তিসকলৰ বিৰুদ্ধে যিধৰণে আমি অসম পুলিচে একশ্যন লৈছে, নিজকে প্ৰস্তুত কৰিছে, ফাইট কৰিবলৈ সক্ষম হৈছে, এই সকলোবিলাকৰ স্বীকৃতিস্বৰূপে নিশ্চিতভাৱে এতিয়া 10 মে'ত এই বঁটা প্ৰদান কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। আৰু সেইদিনাই অসম আৰক্ষীৰ বিষয়াসকলে পৰিৱেশন কৰিব কালাৰ পেৰেড। ইতিমধ্যে 10 মে'ৰ বাবে নেহৰু ষ্টেডিয়ামত সম্পূৰ্ণ প্ৰস্তুতি চলাইছে অসম আৰক্ষীয়ে। প্ৰতিদিনেই চলিছে কালাৰ পেৰেডৰ অনুশীলন। এই কালাৰ পেৰেডৰ কমাণ্ডেণ্ট হ'ব কোকৰাঝাৰৰ SP প্ৰতীক ধুবে। পেৰেডৰ প্ৰস্তুতি প্ৰতিদিনেই পৰ্যবেক্ষণ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। আসাম পুলিচ কেইনি আসাম কে সাৰে ৰাইজ কে লিয়ে সাৰে প্ৰজা কে লিয়ে বহু সন্মান কি বাত হে কি আসাম পুলিচ কে আজ তক জিতনা কাম কিয়া হে, জিতনা ইনসার্জেন্সি সে ফাইট কিয়া হে, জিতনা স্টেট কে লা এণ্ড অৰ্ডাৰ কে লিয়ে ফাইট কিয়া হে, উস সাৰে কষ্ট কা এক ৰিকগনিশন বোল কে ৰাষ্ট্ৰপতি কা ইয়ে কলৰ হমে মিল ৰহা হে, আৰু ইয়ে সব কে লিয়ে বহু ফখ্ৰ কি বাত হে, আৰু ইয়ে ইভেণ্ট কে লিয়ে হম বহু অচ্ছে তৰিকে সে তৈয়াৰী চল ৰহী হে ইয়াহাঁ পে। অলমোস্ট 500 সে জ্যাদা হমাৰে আসাম পুলিচ কে পৰ্সনেল ইয়াহাঁ পে ইনভল্ভ হয়, আৰু উনকি প্ৰেক্টিছ সব সিনিয়ৰ অফিচাৰ্ছ কে গাইডেন্স কে আণ্ডাৰ আজি পাইছেহি আৰু ওচৰ। গতিকে আমি আগবঢ়াই দিছোঁ গোটেই কাৰবাৰটো, আমাৰ সকলোখিনি ৰেডি হৈছেগৈ আৰু বেছ চিনচিয়াৰলি আমাৰ চবেই কষ্টখিনি কৰিবলগীয়া যিখিনি কৰিব লাগে সেইখিনিখিনি কৰিছে। আৰু এইটো এবাৰে হোৱা পেৰেড, তাৰমানে এটা ফৰ্চৰ অস্তিত্বৰ কালচোৱাত এবাৰে হোৱা পেৰেড, আগতেও হোৱা নাই, ভৱিষ্যতেও নহয়, এবাৰে হ'ব। গতিকে ইয়াৰ বহুত ইণ্ট্ৰিকেট ডিটেইলছ কিছুমান আছে এজ পাৰ BPR&D গাইডলাইনছ, সেই গাইডলাইন অনুসৰি কৰা হ'ব, সেইখিনি আমি মানি চলিবলৈ চেষ্টা কৰিছোঁ। লগত থাকিব 10টা অসম আৰক্ষীৰ প্লাটো। 10 মে'ৰ পৰা অসম আৰক্ষীৰ পোচাকত দেখিবলৈ পোৱা যাব ৰাষ্ট্ৰপতি নিচান। আৰক্ষীৰ বাওঁহাতত থাকিব এই নিচান। এনেদৰে এতিয়া সমগ্ৰ অসমবাসীক গৌৰৱান্বিত কৰিছে অসম আৰক্ষীয়ে। গুৱাহাটীৰ পৰা কংকন ডেকাৰ প্ৰতিবেদন, অসম লাইভ 24।